শিবসাগৰ জিলাতো সকলো দিশতে আৰক্ষীকেই হওক নাইবা পৰীক্ষাৰ নিয়ন্ত্ৰকসকলেই হওক সকলোৱে সষ্টম আৰু কিছু সময় পিছতে পৰীক্ষা অনুষ্ঠিত হ'ব। এই মুহূৰ্তত মই শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিটো পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰটোৰ সন্মুখত উপস্থিত আছোঁ আৰু চৰকাৰৰ যিসমূহ নীতি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছিল পৰীক্ষাৰ ক্ষেত্ৰত যাতে নিকাকৈ যাতে স্বচ্ছকৈ এই পৰীক্ষাটো সম্পন্ন হ'ব পাৰে, কাৰণ পূৰ্বতে বিভিন্ন বেমেজালি ঘটাৰ নজিৰ আছে, গতিকে এই পৰীক্ষাত যাতে কোনো ধৰণৰ বেমেজালি লগতে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু যিটো পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰটো 240 গৰাকী পৰীক্ষাৰ্থী ইয়াত অৱতীৰ্ণ হ'ব পৰীক্ষাৰ বাবে আৰু অন্যহাতেদি যি ব্যৱস্থা ইয়াত গ্ৰহণ কৰে চৰকাৰৰ যি নিৰ্দেশ আছে কি কি সামগ্ৰী তেওঁলোকে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব পাৰিব কোনবোৰ সামগ্ৰী নিব নোৱাৰিব তাক স্পষ্টকৈ তেওঁলোকে বেনাৰৰ যোগে ইয়াত তেওঁলোকে পৰীক্ষাৰ্থীসকলৰ বাবে ৰাখি থৈছে যাতে পৰীক্ষাৰ্থীসকলৰ কোনো ধৰণৰ অসুবিধা নহয়। আৰু অন্যহাতেদি যে 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হোৱাৰ পূৰ্বে কোনো লোক প্ৰৱেশ কৰিব নোৱাৰে, সেয়েহে এই মুহূৰ্তত মই শশাংকক কেমেৰাটো ঘূৰাবলৈ অনুৰোধ জনাম যে 100 মিটাৰ দূৰত ইতিমধ্যে পৰীক্ষাৰ্থীসকলে অৱস্থান গ্ৰহণ কৰিছে, যথেষ্ট দূৰ দূৰণিৰ পৰা পৰীক্ষাৰ্থীসকল আহিছে, গতিকে শিৱসাগৰ জিলাৰ কেৱল এই স্থানেই নহয় বিভিন্ন যিসমূহ পৰীক্ষা কেন্দ্ৰ আছে তাত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ লগতে অন্যহাতেদি যিসমূহ CCTV হওক বা ভিডিঅ'গ্ৰাফীৰ ব্যৱস্থা হওক সকলো ব্যৱস্থা কৰা হৈছে। ইনভিজিলেটৰসমূহ ইতিমধ্যে তেওঁলোক আহি পাইছে যে কিছু সময় পিছতে পৰীক্ষাৰ্থীসকল তেওঁলোকে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিব। অন্যহাতেদি দেখা গৈছে কেইজনমান পৰীক্ষাৰ্থী এই মুহূৰ্তত মোৰ সৈতে আছে, তেওঁলোকে নিজৰ নিজৰ কোন কোন স্থানত তেওঁলোকে কোন ৰুমত পৰিছে তাৰ বাবে তেওঁলোকে ইয়াত কথা পাতিছে পৰীক্ষাৰ নিয়ন্ত্ৰকসকলৰ লগত। কেণ্ডিডেট যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকৰ সৈতে আমি কিছু কথা পাতিবলৈ যত্ন কৰোঁ। ক'ৰ পৰা আহিছে আপুনি? দিচাংমুখ। শুভেচ্ছা থাকিলে। আৰু কেনেদৰে প্ৰস্তুতি চলাইছিলে বা কি আশা কৰিছে? যথেষ্ট পঢ়ি আহিছোঁ, যিমানখিনি পাৰোঁ চেষ্টা কৰি চাম। আশা কৰোঁ এইখন চৰকাৰ নিশাভাৱে চাকৰি দিছে কাৰণে কষ্ট কৰি আহিছোঁ, যেতিয়া চেষ্টা কৰিম আৰু। যথেষ্ট ব্যৱস্থা এতিয়া চৰকাৰৰ বহু ইতিমধ্যে নিৰ্দেশাৱলী জাৰি কৰিছে, বিভিন্ন সামগ্ৰী তেওঁলোকে ভিতৰলৈ নিয়াৰ ক্ষেত্ৰত বাৰণ কৰিছে, গতিকে কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি যে আপোনালোকৰ ভিতৰলৈ সোমাবলৈ দিয়াৰ পূৰ্বে যথেষ্ট তালাচী চলোৱা হ'ব? সেইটো হওক আপত্তি নাই, কাৰণ কিছু বহু ল'ৰাই কষ্ট কৰি পঢ়ি আহিছে, এনেকুৱা যে দুৰ্নীতি যে নহয় আমি তাকে আশা কৰোঁ। হয়, আপুনি ক'ৰ পৰা? মই আপোনাৰ নাজিৰহাটৰ আহিছোঁ। কেইবজাত আহি পালি? হা? কেইবজাত আহি পালি? মই আপোনাৰ অকণ সোনকালে আহিলোঁ, ধৰক 7:30 বজাত পালোঁ। প্ৰস্তুতি কেনেকুৱা আছে? প্ৰস্তুতি একলেখীয়া ভালেই আৰু। হয়, ধন্যবাদ জনাইছোঁ যে পৰীক্ষাৰ্থীসকল যথেষ্ট আশাৰে সৈতে তেওঁলোক আহি পৰীক্ষা কেন্দ্ৰসমূহত উপস্থিত হৈছে আৰু তেওঁলোকৰ এটাই তেওঁলোকৰ বিচাৰিছে যে পূৰ্বতে যিসমূহ বেমেজালি ঘটিছিল বা পূৰ্বতে এই পৰীক্ষা চৰকাৰৰ দ্বাৰা অনুষ্ঠিত পৰীক্ষাসমূহৰ ক্ষেত্ৰত যি প্ৰশ্ন কাকত ফাদিলেই হওক বা অন্যান্য ধৰণৰ বেমেজালি ঘটিছিল সেইসমূহ যাতে নহওক, নিকাকৈ যাতে এই পৰীক্ষা সম্পন্ন হওক আৰু তাৰ বাবে চৰকাৰে স্পষ্ট নিৰ্দেশনা জাৰি কৰিছিল আৰু বিশেষকৈ ইণ্টাৰনেট কৰ্তন আৰু যি 10 বজাৰ পৰা ইণ্টাৰনেট কৰ্তনৰ কথা আছিল বা মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত ঘোষণাও কৰিছিল, কিন্তু পুৱা সাত বজাতেই ইতিমধ্যে ইণ্টাৰনেট কৰ্তন কৰা হৈছে। মই পুনৰবাৰ শশাংকক কেমেৰাটো ঘূৰাবলৈ অনুৰোধ জনাম যে বৰ্তমান 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভিৰ পৰিলক্ষিত হৈছে, যথেষ্ট দূৰ দূৰণিৰ পৰা পৰীক্ষাৰ্থীসকল আহিছে, গতিকে বিভিন্ন পৰীক্ষাৰ কেন্দ্ৰলৈ তেওঁলোক গৈছে, গতিকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথটোত পুৱাৰে পৰাই যথেষ্ট ভিৰ। আৰু ইতিমধ্যে মই যিটো পৰীক্ষা কেন্দ্ৰ পুনৰবাৰ উল্লেখ কৰিছোঁ যে গৌৰীসাগৰ উচ্চ মাধ্যমিক বিদ্যালয়ত যিটো পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰত ইতিমধ্যে সকলো ব্যৱস্থা সম্পূৰ্ণ কৰা হৈছে, যিসকল নিৰীক্ষক তেওঁলোক ইতিমধ্যে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিছে আৰু লাহে লাহে যিসকল পৰীক্ষাৰ্থী তেওঁলোকেও পৰীক্ষা কেন্দ্ৰত সন্মুখত আহি উপস্থিত হৈছেহি। ইতিমধ্যে আৰক্ষীৰ জোৱান ইয়াত উপস্থিত আছে, যিহেতু প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে অতিৰিক্ত আৰক্ষী হওক নাইবা নিৰাপত্তা বাহিনীৰ যিসকল জোৱান তেওঁলোকক মোতায়েন কৰা হৈছে। দণ্ডাধীশ পৰ্যায়ৰ বিষয়ে বিভিন্ন পৰীক্ষা কেন্দ্ৰত তেওঁলোকে পৰিদৰ্শন কৰিছে যাতে কিবা খুঁত থাকি গৈছে নেকি, গতিকে এই খুঁতসমূহ যাতে ক'তো থাকি নাযায় বা পৰীক্ষাৰ পিছত যাতে কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নহয় বা বিতৰ্কৰ সৃষ্টি নহয় তাৰ বাবে সম্পূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সমগ্ৰ শিৱসাগৰ জিলাৰ পৰীক্ষা কেন্দ্ৰসমূহত এই ব্যৱস্থাসমূহ দেখা গৈছে। গতিকে আজিৰ দিনটোতেই নহয় প্ৰায় 1 সপ্তাহ ধৰি পৰীক্ষা কেন্দ্ৰসমূহত বিভিন্ন চৰকাৰী বিষয়ে পৰিদৰ্শন কৰিছিল যাতে যিবোৰ পৰীক্ষা কেন্দ্ৰ আছে দূৰ দূৰণিৰ পৰা অহা যিসকল পৰীক্ষাৰ্থী তেওঁলোকে যাতে কোনো অসুবিধাৰ সন্মুখীন নহয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।